মেৰাপানীৰ এজন বিশেষভাৱে সক্ষম ব্যক্তিৰ লগত আছোঁ মই আৰু জীৱন যুঁজত হাৰ নমনা এজন ব্যক্তি তেওঁৰ নাম সাগৰদৈমাৰী মই বৰ্তমান তেওঁৰ লগত যাম আৰু কথা পাতিম আচলতে মানুহে নিজৰ জীৱন জীৱিকা চলাবলৈ কিমান কষ্ট কৰিবলগীয়া হয় আচলতে তেওঁ আন দহজনৰ বাবে আদৰ্শ হৈ পৰিছে এই মেৰাপানী অঞ্চলত আৰু নিজৰ লগতে নিজৰ পৰিয়ালটো পোহপাল কৰিছে মোৰ গাঁও এক নম নাৰায়ণপুৰ হিমান্ত পঞ্চায়ত নিৰ্বাসী হয় আপুনি মোৰ পৰিয়ালৰ ল'ৰা দুটা আছে ছোৱালী এজনী আছে মই এনেকৈ ৰিক্সা চলাই বহুত দিনৰ পৰাই পৰিয়ালটো পোহপাক কৰি আহিলোঁ বহুত কষ্টৰে তেওঁ চৰকাৰ কোনো সুবিধাৰ প্ৰতি আজিলৈকে কোনো সা সুবিধা পোৱা নাই আৰু এনেদৰে জীৱন জীৱিকা চলাই আছে এখন ই ৰিক্সা চলাই পিনে মই সামগ্ৰিক দৃশ্য আমাৰ নিউজ এটিন অসমীয়া দৰ্শক দেখুৱাইছো পোনে পোনে আচলতে জীৱন যুঁজত হাৰ নমনা সাগৰ দৈমাৰী এইজন এজন ব্যক্তি আন দহজনৰ বাবে আদৰ্শ হৈ পৰিছে কাৰণ তেওঁ বিশেষভাৱে সক্ষম আৰু তেওঁৰ লগত আমি কথা পতা পুনৰ পাতিম দাদা অকণমান আপুনি আমাক দেখুৱাওক দৰ্শকসকলক দেখুৱাওক অলপ খোজকাঢ়ি অকল দৰ্শকসকলে পোনে পোনে চাব বিচাৰিব তেওঁক আচলতে আমি দেখুৱাইছোঁ এইজন এজন বিশেষ ব্যক্তি নাম তেওঁ সাগৰ দৈমাৰী আৰু সাগৰ দৈমাৰী জীৱন যুঁজত হাৰ নমনা এজন ব্যক্তি আচলতে তেওঁ নিজৰ লগত তেওঁ কৰে হয় যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে এই ল'ৰা দুটা আৰু ছোৱালী এটা আৰু মোৰ মাইকীটো আছে এতিয়া টমটম চলাই পেলাই যেনে তেনে কষ্টৰে পোহ পোহপাল কৰি আছোঁ এইটো মই ইনষ্টলমেণ্টত লৈছিলোঁ এক লাখ টকা দি পেলাই তাৰপিছত এতিয়া মই মাহেকত দিব লাগে ছয় হাজাৰ পাঁচশকৈ দিব লাগে হয় এতিয়া আপোনাৰ যেন তেনে পূৰণ হয় পূৰণটো কেতিয়াবা নহয়গৈ যেন তেন আকৌ কেতিয়াবা হয় কেতিয়াবা নহয় হয় তেওঁ ইনষ্টলমেণ্টত লৈছে বুলি আমাক জনাইছে এই বেটেৰী ৰিক্সাটো আৰু তেওঁলোকে এনেদৰে নিজৰ পৰিয়ালটো পোহপাল কৰিছে যথেষ্ট কষ্টৰ সন্মুখীন হয় তথাপিও তেওঁ আজিলৈকে হাৰ মনা নাই বা নিৰাশ হোৱা নাই আচলতে আমি দহজনে তেওঁৰ পৰা এক উপদেশ ল'ব লাগে কাৰণ মানুহে যদি কৰিব বিচাৰে জীৱনত কৰিব নোৱাৰা কাম একোৱেই নাই আমাৰ সকলোৰ বাবে এক আদৰ্শ ছাগৰ দৈমাৰী কাৰণ ছাগৰ দৈমাৰীৰ আজি মেৰাপানীত তেওঁ সকলোৰ বাবে আদৰ্শ অসমবাসীৰ বাবে আদৰ্শ আন দহজনৰ বাবে আদৰ্শ কাৰণ জীৱনত একো অসম্ভৱ নাই তেওঁ নিজৰ পৰিয়ালত পালন কৰিছে আৰু আন দহজনৰ বাবে আদৰ্শস্বৰূপ হৈ পৰিছে আমাৰ ছাগৰ দৈমাৰী